নমস্কাৰ বন্ধুসকল, সকলোকে মাঘ বিহুৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জনালোঁ। আজি মাঘ বিহু আৰু মাঘ বিহুৰ দিনা সকলো ঠাইতে মেজি জ্বলোৱা হয় আৰু আমি এতিয়া বৰ্তমান মেজি জ্বলাইছোঁ আৰু তাৰে ঠিক কিয় অংশ আপোনালোকক আমি দেখুৱাম। অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। What?